পড়ুয়াছিলি যাম। হাই, মোৰ নাম শ্ৰী হিমাদ্ৰী কলিতা। মোৰ এটি গান চকুতে গাজল হাততে খাৰু। এই গীতটি লিখিছে চন্দন কাকতি আৰু মিউজিক কৰিছে শেখৰ গোস্বামী। ভিডিঅ'টো আজি শ্বুটিং হৈ আছে আৰু ইয়াৰ মনোজন তেওঁ কৰিছে। তেওঁ আছে আৰু বিহুৰ দুদিন আগতে ৰিলিজ হ'ব। আদৰি ল'লে ভাল পাম। ধন্যবাদ। কাপড় দিয়ে ফেলে এইটো বিপুল দাস, ডি অ' পি বিপুল দাস। সদায় কেমেৰাৰ পিছত, আজিও কেমেৰাৰ পিছত। হেলো ট্রেক লেভেল কোর্স আছে।